हेलो फ्रेंड्स मैं बाबुल आपको वेलकम जनाइছোঁ আমাৰ ansupport নতুন ভিডিঅ'ত फ्रेंड्स মই যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছিলোঁ সেইটো ভিডিঅ'ত মই দেখুৱাইছিলোঁ যে এনআৰসি কাৰেকশ্যনৰ বাবে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰা হয় আৰু কেনেকৈ নামটো কাৰেকশ্যন কৰা হয় তো যদি আপুনি এই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে আপুনি আই বটমত ক্লিক কৰি আপুনি ভিডিঅ'টো চাব পাৰিব আৰু फ्रेंड्स আজিৰ এইটো ভিডিঅ'ত মই আপোনাক দেখুৱাম যদি আপোনাৰ ফটো নট এভেইলেবল দেখুৱায় আপুনি কেনেকৈ এই ফটো আপলোড কৰিব আৰু ফটো আপুনি কেনেকৈ সেভ কৰিব আৰু শেষৰ দুটা ষ্টেপ আপুনি কেনেকৈ সম্পূৰ্ণ কৰিব আৰু আপুনি কেনেকৈ ৰিসিপ্ট ডাউনলোড কৰিব পাৰিব মই আজিৰ এইটো ভিডিঅ'ত আপোনাক দেখুৱাম আপুনি এই ভিডিঅ'টো শেষলৈকে চাই থাকিব তো फ्रेंड्स আহক আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ फ्रेंड्स আপুনি প্ৰথমে আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব মই এটা ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিছোঁ আৰু সাৰ্চ বাৰত টাইপ কৰিব www.nrcassam.nic.in আৰু ইয়াৰ লিংক মই ভিডিঅ' ডেসক্ৰিপশ্যনত দি দিছোঁ আপুনি লিংকটোত ক্লিক কৰিব লিংকটোত ক্লিক কৰাৰ লগে লগে পেজটো ওপেন হৈ যাব আপোনাৰ মোবাইলতে আপুনি প্ৰথমে ক্লিক কৰিব লাগিব ইয়াত চাওক লিখা আছে অনলাইন এনআৰসি ড্ৰাফট কাৰেকশ্যন পৰ্টেল ইয়াত আপুনি ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে এই পেজটো ওপেন হ'ব আপুনি এবাৰ পঢ়ি ল'ব আৰু স্ক্ৰল ডাউন কৰি আপুনি ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ লগে লগে আৰু এখন পেজ ওপেন হ'ব আৰু ইয়াত প্ৰথমতে দিয়া চাওক লগইন আৰু 2 নম্বৰ দিয়া আছে ৰেজিষ্টাৰ তো फ्रेंड्स মই আগতে এইটো ৰেজিষ্টাৰ কৰি ৰাখিছোঁ যদি আপুনি এতিয়াও ৰেজিষ্টাৰ কৰা নাই তেতিয়াহ'লে আপুনি আই বটমত ক্লিক কৰি এটা ভিডিঅ' চাব পাৰে এনআৰসি কাৰেকশ্যন কৰাৰ বাবে আপুনি কেনেকৈ ৰেজিষ্টাৰ কৰিব মই সেইটো দেখুৱাইছোঁ নতুবা মই ভিডিঅ' ডেসক্ৰিপশ্যনত আপুনি লিংক চেক কৰিব চেক কৰাৰ লগে লগে আপুনি আৰু এটা ভিডিঅ' পাই যাব সেইটো আপুনি চাই ৰেজিষ্টাৰ কৰিব পাৰিব তো फ्रेंड्स মই আগতে ৰেজিষ্টাৰ কৰি ৰাখিছোঁ এতিয়া মই আপোনাক লগইন কৰি দেখুৱাম আৰু ইয়াৰ পিছত মই ষ্টেপটা দেখুৱাম আপুনি নামটো কেনেকৈ কাৰেকশ্যন কৰিব ফটো কেনেকৈ আপলোড কৰিব আৰু একেবাৰে শেষৰ দুটা ষ্টেপ আপুনি কেনেকৈ ৰিসিপ্ট ডাউনলোড কৰিব পাৰিব আপোনাৰ বলতে মই আপোনাক দেখুৱাম আপুনি এই ভিডিঅ'টো শেষলৈকে চাই থাকিব फ्रेंड्स তো फ्रेंड्स লগইন কৰাৰ বাবে আপুনি প্ৰথমে আপোনাৰ মোবাইল নাম্বাৰটো এন্টাৰ কৰিব লাগিব মই অলপ আগত সেভ কৰি ৰাখিছোঁ এটো কাৰণে মোৰ মোবাইল নাম্বাৰ অটোমেটিক ইয়াত দেখুৱাই আছে পাছৱৰ্ডটো সেভ কৰা আছে এতিয়া মই স্ক্ৰল ডাউন কৰি ক্যাপচাটো এন্টাৰ কৰিম ক্যাপচাটো এন্টাৰ কৰি মই যদি সাইন ইনত ক্লিক কৰো সাইন ইন হৈ যাব ইয়াত দিয়া আছে KNLKRA আৰু মই সাইন ইনত ক্লিক কৰিছোঁ সাইন ইনত ক্লিক কৰাৰ লগে লগে চাওক তো फ्रेंड्स এনেকৈ পেজ আৰু এখন ওপেন হ'ব আপুনি প্ৰথমে পেজটো ডেস্কটপ সাইড কৰি ল'ব ইয়াত ওপৰত তিনটা ডটত ক্লিক কৰি দিব আৰু তিনটা ডটত ক্লিক কৰাৰ লগত আপুনি স্ক্ৰল ডাউন কৰি ডেস্কটপ লৈ টিকচিং লগাই দিব টিকচিং লগাই দিয়াৰ লগে লগে পেজটো এনেকৈ ডেস্কটপ মোডত ওপেন হৈ যাব আপুনি ইয়াত ওপৰত চাওক চাৰিটা ষ্টেপ দিয়া আছে মই আপোনাক এটা এটা কৈ দেখুৱাম আপুনি এই ভিডিঅ'টো শেষলৈকে চাই থাকিব যদি আপুনি ভিডিঅ'টো স্কিপ কৰি দিয়ে তেতিয়াহ'লে আপুনি হয়তো ভুল কৰি দিব পাৰে আৰু যদি এবাৰ ভুল কৰি দিয়ে আপুনি পিছত কিন্তু আকৌ শুধৰণি কৰিব নোৱাৰিব গতিকে আপুনি ভিডিঅ'টো অকনো স্কিপ নকৰিব আপুনি ভিডিঅ'টো শেষলৈ চাই থাকিবলৈ চেষ্টা কৰিব আপুনি প্ৰথমে প্ৰসিডত ক্লিক কৰি দিব প্ৰসিডত ক্লিক কৰাৰ পিছত অলপ সময় ওয়েট কৰিব লাগিব পেজ আৰু এখন ওপেন হ'ব এসক পেজখন ওপেন হৈছে আৰু ইয়াত আহিছে স্টেপ নাম্বাৰ 2 আৰু ইয়াত দিয়া আছে কাৰেকশ্যন ইয়াত আপুনি আপোনাৰ পৰিয়ালৰ সকলো সদস্যৰ নাম পাই যাব যিকেইজনৰ নাম ড্ৰাফট এনআৰসিত প্ৰকাশ পাইছে ইয়াত আপুনি প্ৰথমে এবাৰ চেক কৰি ল'ব আপুনি কাৰ নামটো কাৰেকশ্যন কৰিব বিচাৰে প্ৰথমতে আপুনি চেক কৰি ল'ব আৰু চেক কৰাৰ পিছত আপুনি যাৰ নামটো কাৰেকশ্যন কৰিব বিচাৰে বা চাব বিচাৰে তেওঁৰ নামত কিবা কাৰেকশ্যন কৰিব লগা আছে নে নাই আপুনি ইয়াত চাওক সাইডত দিয়া আছে need to change আপুনি need to changeত ক্লিক কৰি দিব need to changeত ক্লিক কৰাৰ লগে লগে যাৰ নামৰ আগত আপুনি need to change ক্লিক কৰিব need to changeত ক্লিক কৰাৰ লগে লগে হেজনৰ সকলো ডিটেইলছ আপুনি ইয়াত দেখিবলৈ পাব অলপ সময় ওয়েট কৰিব লাগিব পেজখন লোডিং হৈ আছে ইয়া চাওক তেওঁৰ সকলো ডিটেইলছ আপুনি ইয়াত দেখিবলৈ পাব ইংলিশ নাম আসামিজ নাম আৰু ইয়াত ফটো নট এভেইলেবল দেখুৱাই আছে মই আপোনাক দেখুৱাম আপুনি কেনেকৈ ফটোটো আপলোড কৰিব আৰু সেভ কৰিব আপুনি প্ৰথমে এবাৰ চেক কৰি ল'ব আসামিজ ইংলিশ নেমবিলাক দেউতাকৰ নাম মাকৰ নাম এবিলাক আপুনি এবাৰ চেক কৰি ল'ব ইয়াত প্ৰথমত দিয়া আছে চাওক নেম ইন ড্ৰাফট এইটো নাম প্ৰকাশ পাইছে নেম ইন ড্ৰাফট আৰু এইটো হৈছে একচুৱেল নেম আপুনি একচুৱেল নেমটো কাৰেকশ্যন কৰিব পাৰিব সেম তেনেকুৱা তলত ইংলিশত দিয়া আছে নেম ইন ড্ৰাফট আৰু ইয়াত দিয়া আছে একচুৱেল নেম ইয়াত আপুনি ডেট অফ বাৰ্থটো কাৰেকশ্যন কৰিব পাৰিব আপুনি কেনেকৈ কাৰেকশ্যন কৰিব মই আপোনাক দেখুৱাই আছোঁ ষ্টেপ বাই ষ্টেপ ইয়াত চাওক যদি ফটো নট এভেইলেবল দেখুৱায় তেতিয়াহ'লে আপুনি ইয়াৰ পৰা ফটো নট এভেইলেবল সিলেক্ট ফটো আপুনি সিলেক্ট ফটোত ক্লিক কৰি আপুনি ফটো আপলোড কৰিব পাৰিব মই আপোনাক দেখুৱাম আপুনি কেনেকৈ কৰিব এতিয়া মই প্ৰথমে ইয়াক নাম এটা চেঞ্জ কৰি দেখুৱাম হয় নামটো চেঞ্জ কৰাৰ বাবে আপুনি প্ৰথমে নামটোৰ আগত দিয়া চাওক দিয়া আছে ক্লিক টু এডিট আপুনি ইয়াত চেক মাৰ্ক লগাব লাগিব মই ইয়াত টিকচিন লগাই দিছোঁ টিকচিন লগাই দিয়াৰ লগে লগে চাওক ইয়াত নামটো এডিট কৰাৰ সুবিধা দিয়া হৈছে লগে লগে এতিয়া যদি মই ইয়াত ক্লিক কৰোঁ চাব এডিটৰ অপশ্যনটো আহি যাব ইয়াত চাওক মই ক্লিক কৰিছোঁ ক্লিক কৰাৰ লগে লগে চাওক এডিটৰ অপশ্যনটো আহি গৈছে এতিয়া মই এইটো কাৰেকশ্যন কৰিলোঁ
আৰু এটা কথা ফ্ৰেণ্ডছ, যদি আপোনাৰ মোবাইলৰ কিবোৰ্ডে কাম নকৰে তেতিয়াহ'লে আপুনি ইয়াত দিয়া আছে ক্লিক হেয়াৰ ফৰ ভাৰ্চুৱেল কিবোৰ্ড, ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে চাওক কনফাৰ্মত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা মানে ভাৰ্চুৱেল কিবোৰ্ডটো অ'পেন হৈ যাব আৰু আপুনি ইয়াত টাইপ কৰিব পাৰিব। আৰু যদি আপুনি এইটোত টাইপ কৰিব নোৱাৰে আপোনাৰ মোবাইলতে আপুনি ছুইফ্ট কিবোৰ্ডটো ইনষ্টল কৰি ল'ব। মই মোৰ মোবাইলত ছুইফ্ট কিবোৰ্ডটো ইনষ্টল কৰি ৰাখিছোঁ। এই কিবোৰ্ডটোত SMS মই টাইপিং কৰিব পাৰোঁ। যদি আপুনি কৰিব বিচাৰে তেতিয়াহ'লে আপুনি প্লে ষ্ট'ৰৰ পৰা ছুইফ্ট কিবোৰ্ডটো ইনষ্টল কৰি ল'ব। এতিয়া মই নামটো কাৰেকশ্যন কৰি দেখুৱাব প্ৰথমে আপোনাক। একমাত্ৰ অসমীয়া নামটো কাৰেকশ্যন কৰিব লগা আছিলে, মই অসমীয়া নামটো কাৰেকশ্যন কৰি দিছোঁ। এতিয়া শ্বহীদ আহমদ আছিলে, এতিয়া মই শ্বাহিদ আহমদ লিখি দিছোঁ। ইংলিছ নামটো ঠিকেই আছে। ফ্ৰেণ্ডছ, এতিয়া ইয়াত চাওক ফটো নট এভেইলেবল দেখুৱাই আছে। এতিয়া আপুনি ফটো কেনেকৈ আপলোড কৰিব মই আপোনাক দেখুৱাম। আপুনি অলপ স্ক্ৰল ডাউন কৰিব আৰু স্ক্ৰল ডাউন কৰাৰ পিছত আপুনি জুম কৰিব। ইয়াত চাওক দিয়া আছে ফটো একশ্যন, ফটো নট এভেইলেবল ইন ড্ৰাফ্ট আৰু চিলেক্ট ফটো। আপুনি চিলেক্ট ফটোত ক্লিক কৰিব। চিলেক্ট ফটোত ক্লিক কৰাৰ পিছত আপোনাৰ পৰা যদি পাৰ্মিশ্যন বিচাৰে আপুনি এলাউড ক্লিক কৰি দিব আৰু এলাউড ক্লিক কৰাৰ লগে লগে আপোনাৰ গেলাৰী অ'পেন হৈ যাব আৰু আপুনি ইয়াৰ পৰা ফটো চিলেক্ট কৰি ল'ব। আপুনি যাৰ ফটো আপলোড কৰিব বিচাৰে তেওঁৰ ফটো আপুনি ইয়াত চিলেক্ট কৰি ল'ব আৰু চিলেক্ট কৰাৰ লগে লগে ওপৰত ডাউন দি আছে, আপুনি ডাউনত ক্লিক কৰি দিব। ডাউনত ক্লিক কৰাৰ পিছত আপুনি অলপ জুম আউট কৰিব আৰু জুম আউট কৰাৰ লগে লগে চাওক ইয়াত ফটোটো আহি গৈছে। আপুনি ফটো ছেভত ক্লিক কৰি দিব, ছেভ ফটো। আৰু ইয়াত আপুনি এটা বস্তু লক্ষ্য কৰিব, ফটোৰ চাইজ হ'ব লাগিব 50 KB ভিতৰত। যদি আপোনাৰ ফটোৰ চাইজ বেছি হৈ যায় তেতিয়াহ'লে আপুনি পিকচাৰত ফটো আপুনি এডিট কৰি ফটোৰ চাইজ কমাব পাৰিব। আৰু ইয়াত ফটোত ফৰ্মেট হ'ব লাগিব GIF, PNG, JPEG আৰু JPEG। এইকেইটা ফৰ্মেটৰ ফটো আপলোড কৰিব লাগিব আপুনি। ইয়াত চাওক মই ফটোটো আপলোড কৰি দিছোঁ আৰু এতিয়া মই ছেভ ফটোত ক্লিক কৰি দিছোঁ। ছেভত ক্লিক কৰাৰ লগে লগে ইয়াত চাওক আহি গৈছে ফটো হেজ বিন আপডেটেড ছাকচেছফুলি। তো ফ্ৰেণ্ডছ, আপুনি আৰু এবাৰ চেক কৰি ল'ব। যদি আপোনাৰ আৰু কিবা কাৰেকশ্যন কৰিব লগা আছে আপুনি চেক কৰি ল'ব। চেক কৰি আপুনি ছাবমিটত ক্লিক কৰি দিব। মই আপোনাক দেখুৱাই আছোঁ, মই এবাৰ চেক কৰি লওঁ। মই ফটো আপলোড কৰি দিছোঁ, এতিয়া মই ছাবমিটত ক্লিক কৰি দিছোঁ। ছাবমিটত ক্লিক কৰাৰ পিছত আহিছে ডু ইউ ৱান্ট টু কনফাৰ্ম দ্য চেঞ্জেছ। আপোনাৰ যদি কনফাৰ্ম হয় তেতিয়াহ'লে আপুনি কনফাৰ্মত ক্লিক কৰি দিব। মই কনফাৰ্মত ক্লিক কৰি আছোঁ। এতিয়া কনফাৰ্মত ক্লিক কৰাৰ লগে লগে এতিয়া আহিছে ডাটা হেজ বিন আপডেটেড ছাকচেছফুলি, ডু ইউ ৱান্ট টু কণ্টিনিউ ইন দিছ পেজ। ফ্ৰেণ্ডছ, ইয়াত আপুনি নট ক্লিক কৰিব, কাৰণ যদি আপোনাৰ বেলেগ কাৰোবাৰ কাৰেকশ্যন কৰিব লগা আছে, আপোনাৰ পৰিয়ালৰ বেলেগ সদস্যৰ নাম, তেতিয়াহ'লে আপুনি নট ক্লিক কৰিব। আৰু এতিয়া যদি আপুনি য়েছত ক্লিক কৰি দিয়ে তেতিয়াহ'লে আপুনি আৰু বেলেগৰ নাম কাৰেকশ্যন কৰিব নোৱাৰিব। গতিকে আপুনি নট ক্লিক কৰিব। ইয়াত নট ক্লিক কৰাৰ লগে লগে চাওক কি হয়। ইয়াত চাওক নট ক্লিক কৰাৰ লগে লগে আকৌ হোম পেজত আহি গৈছে আৰু মই অলপ আগত যিটো কাৰেকশ্যন কৰিছিলোঁ নাম, এই নামটো ইয়াত চাওক আপডেটেড দেখুৱাই আছে। ইয়াত চাওক আপডেটেড দেখুৱাই আছে। মই এইটো কাৰেকশ্যন কৰিছোঁ আৰু ফটো আপলোড কৰিছোঁ। তো ফ্ৰেণ্ডছ, ইমানখিনিলৈকে যদি বুজিব পাৰিছে তেতিয়াহ'লে এটা লাইক কৰি দিব। লাইক কৰিবলৈ নাপাহৰিব, পিছত কিন্তু পাহৰণত থাকি যাব। এতিয়া লাইক কৰি দিয়ক আৰু বাকী ষ্টেপকেইটা মই আপোনাক দেখুৱাই আছোঁ এটা এটাকৈ। এতিয়া মোৰ আৰু কাৰেকশ্যন কৰিব লগা আছে, মই ভিডিঅ'টো অলপ স্কিপ কৰি মোৰ সকলোখিনি কাৰেকশ্যন কৰি মই আপোনাক বাকী প্ৰচেছ দেখুৱাই আছোঁ। আপুনি এনেকৈ এটা এটাকৈ কাৰেকশ্যন কৰিব পাৰিব। এনেকৈ আপুনি সকলো নাম নেট টু চেঞ্জত ক্লিক কৰি কাৰেকশ্যন কৰি ল'ব। আৰু কাৰেকশ্যন কৰাৰ পিছত যেতিয়া সম্পূৰ্ণ হৈ যাব কাৰেকশ্যন, তেতিয়া আপুনি ইয়াত চাওক ৰিচিভ জেনেৰেশ্যন, আপুনি ৰিচিভ জেনেৰেশ্যনত ক্লিক কৰি দিব। ৰিচিভ জেনেৰেশ্যনত ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব লাগিব, পেজ আৰু এখন অ'পেন হ'ব। হয়, যেতিয়া আপুনি ৰিচিভ জেনেৰেশ্যনত ক্লিক কৰিব তেতিয়া এই পেজটো অ'পেন হ'ব। প্ৰথমত দি আছে চাওক ভেৰিফাই ডাটা ইন এছামিজ লেংগুৱেজ। আপুনি আপোনাৰ পৰিয়ালৰ সকলো সদস্যৰ নাম এছামিছত এবাৰ আপুনি চেক কৰি ল'ব। ইয়াত আপুনি যিকেইটা কাৰেকশ্যন কৰিছিলে ইয়াত আপডেটেড দেখুৱাই আছে। আপুনি এনেকৈ ভালকৈ এবাৰ চেক কৰি ল'ব। মই সকলো ফটো আপলোড কৰিছোঁ অলপ আগতে, ইয়াত ফটো দেখুৱাই আছে। এছামিজ লেংগুৱেজত সকলোখিনি চেক কৰাৰ পিছত আপুনি অলপ জুম কৰিব আৰু ইয়াত চাওক আই কনফাৰ্ম দ্য এবভ চেঞ্জেছ, ইয়াত আপুনি কনফাৰ্মত টিক চিন লগাই দিব। এতিয়া আপুনি আকৌ জুম আউট কৰিব আৰু ইয়াত আপুনি ক্লিক কৰিব চাওক ভেৰিফাই ডাটা ইন এছামিজ লেংগুৱেজ, ভেৰিফাই ডাটা ইন ইংলিছ লেংগুৱেজ। আপুনি ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে ইংলিছৰ সকলো ডিটেইলছ ইয়াত আহি যাব। ইংলিছ লেংগুৱেজত আপুনি ইংলিছ লেংগুৱেজত কি কি কাৰেকশ্যন কৰিছিলে আপুনি ইয়াত দেখিবলৈ পাব। মই মাত্ৰ এটা কাৰেকশ্যন কৰিছিলোঁ আৰু মই সকলো ফটো আপলোড কৰিছিলোঁ, ইয়াত দেখুৱাই দি আছে। তো ফ্ৰেণ্ডছ, আপুনি এবাৰ ভালকৈ চাই ল'ব। ইংলিছ লেংগুৱেজ আপুনি গোটেইখিনি চোৱাৰ পিছত আপুনি আকৌ জুম ইন কৰিব আৰু জুম ইন কৰাৰ পিছত আপুনি আই কনফাৰ্ম দ্য এবভ চেঞ্জেছ ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি আকৌ আপুনি জুম আউট কৰি দিব। জুম আউট কৰাৰ পিছত আপুনি ছাবমিটত ক্লিক কৰি দিব। আপুনি কিন্তু ভালকৈ এবাৰ চাব,
চাই আপুনি ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ পিছত ইয়াত আহিছে চাওক আৰ ইউ চিয়'ৰ ইয়াত ফ্ৰেণ্ডছ যদি আপুনি য়েছত ক্লিক কৰি দিয়ে ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰিচিপ্ট জেনেৰেশ্যন হৈ যাব আপুনি দুবাৰ আৰু কাৰেকশ্যন কৰিব নোৱাৰিব গতিকে যদি আপোনাৰ কিবা সন্দেহ থাকে তেতিয়াহ'লে আপুনি নট ক্লিক কৰি আকৌ এবাৰ ৰিচেক কৰি ল'ব আৰু ৰিচেক কৰি আপুনি য়েছত ক্লিক কৰিব তো ফ্ৰেণ্ডছ মই এবাৰ ভালকৈ চেক কৰিছোঁ এইটো কাৰণে মই এতিয়া য়েছত ক্লিক কৰি দিছোঁ য়েছত ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব লাগিব এটা মেছেজ আহিছে মোবাইলত ইয়াত চাওক আমাৰ ৰিচিপ্ট নাম্বাৰ দিয়া হৈছে এতিয়া আপুনি ৰিচিপ্টটো ডাউনলোড কৰি ল'ব ৰিচিপ্টটো ডাউনলোড কৰি মই আপোনাক দেখুৱাই আছোঁ মই এটা স্ক্ৰীনশ্বট কৰি লৈছোঁ আপুনি স্ক্ৰীনশ্বট কৰি ল'ব আৰু ডাউনলোড ৰিচিপ্টত ক্লিক কৰি দিব ডাউনলোড ৰিচিপ্টত ক্লিক কৰাৰ লগে লগে চাওক ডাউনলোড হৈ গৈছে এইখনেই হৈছে আপোনাৰ ৰিচিপ্ট এইখন আপুনি কম্পিউটাৰতে প্ৰিণ্ট আউট কৰাই ল'ব তো ফ্ৰেণ্ডছ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু যদি আপুনি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি আপুনি কিবা জানিব বিচাৰে তেতিয়াহ'লে আপুনি কমেণ্ট কৰিব মই আপোনাক কম সময়ৰ ভিতৰত ৰিপ্লাই দিম কালি আকৌ লগ পোৱাৰ আশাৰে আজি ইমানতে সামৰণি মাৰিলোঁ থেংক ইউ